Our hearts beat to the আজিৰ যে city ৰন্ধন প্ৰতিযোগিতা streets. এই We began to প্ৰতিযোগিতাখন feel ইমান the ধুনীয়াকৈ fire. আয়োজন কৰা We rise like tall buildings as the chemicals they take us higher. The night's young and it's just begun as she puts her hand in mine. We wanna chase the night, wanna dance to the light, pull stars from the sky, just two hearts running wild. Never sleep, never stop, as we shout from the top. We're gonna be two hearts running wild. Now the morning is the afternoon. We lay awake in bed. The glass so loud as the hours pass. We're gonna do it all again. We wanna chase the night, wanna dance to the light, pull stars from the sky, just two hearts running wild. Never sleep, never stop, as we shout from the top. We're gonna be. We're gonna be two hearts running wild. The moonlights, summer sky, it was the best we ever had. And we'll stay young forever. We'll never have regrets. We wanna chase the night, wanna dance to the light, pull the stars from the sky, just two hearts running wild. Never sleep, never stop, as we shout from the top. We're gonna be two hearts running wild. We're gonna be. We're gonna be two hearts running wild. Our hearts beat to the city streets. We began to feel the fire. We rise like tall buildings as the chemicals they take us higher. The night's young and it's just begun as she puts her hand in mine. We wanna chase the night. আমি পুৰস্কাৰটো দিম বাৰু এতিয়া পাৰ্টিচিপেশ্যন যিসকল আহিছে সকলোৱে আমি আপোনালোকক বিশেষ নোৱাৰিলেও যাতে কিবা এখন আমাৰ যে আপোনালোকে মধ্যাহ্ন ভোজন ইমান দিনৰ পৰা আছে আজি নিশ্চয় আপোনালোক ভাল লাগিছে নে নাই বাইদেউ এতিয়া মই পাৰ্টিচিপেণ্টখিনি নামখিনি কৈ গৈছোঁ আমাৰ চিআৰচিচি আছে আমাৰ খুব সুন্দৰকৈ এইখিনি বিলাই দিব গীতা ৰাখি মণি দাস পুষ্পা মণ্ডল মাধৱী ধৰ ৰীতা ধৰ বাছি দিছে প্ৰথম দ্বিতীয় তৃতীয় স্থান আমি প্ৰথমে দ্বিতীয় স্থানটো দিব বিচাৰিছো ফাৰ্ষ্ট প্ৰাইজটো পাইছে 1 নং লংকেশ্বৰী গ্ৰাণ্ড এলপি স্কুল এটা হাত চাপৰি দিয়ক আপোনালোকে সকলোৱে সুন্দৰভাৱে এবার তৃতীয় স্থান পাইছে খুব লঙ্কা আদর্শ আমি
লংকা আদৰ্শ আমি এবাৰ আমি প্ৰধান শিক্ষকক পূব লংকা আদৰ্শ আমি দ্বিতীয় স্থান এটা হাত চাপৰি দিয়ক সকলোৱে এতিয়া প্ৰথমটো পাইছে 1098 নং Best we ever had. And we'll stay young forever. We'll never have regrets. ঠিক আছে মানে আই মাতৃসকলৰ এক ৰন্ধন প্ৰতিযোগিতা আৰম্ভ হৈছে আৰু এই ৰন্ধন প্ৰতিযোগিতা বিগত 2 বছৰৰ পৰা চৰকাৰী নিৰ্দেশমৰ্মে প্ৰতিখন জিলাৰ লগতে হোজাই জিলাতো 3টাকৈ সমল কেন্দ্ৰত আমি আয়োজন কৰি আহিছোঁ আৰু এই বছৰো আমি 3টা সমল কেন্দ্ৰ আমি নিৰ্বাচন কৰি আজি প্ৰথম দিন আজি লংকা টাউন নৰ্থ সমল কেন্দ্ৰত আজি চলি আছে আপোনালোকে দেখা পাইছে আৰু ইয়াৰ পাছত পৰ্যায়ক্ৰমে 20 তাৰিখ আৰু 22 তাৰিখে এজাৰবাৰী আৰু যোগীজান শিক্ষাখণ্ডৰ অন্তৰ্গত পুমুৰাকাটা সমল কেন্দ্ৰটো ঠিক এনেদৰে আৰম্ভ হ'ব আৰু বিগত আমাৰ 2 বছৰৰ অভিজ্ঞতাৰ পৰা আমি দেখিব পাৰিছোঁ যে আমাৰ ৰাজ্যিক পৰ্যায়ৰ পৰা আমাৰ যি নিৰ্দেশনা আছিলে এই কাৰ্যসূচীটো এই ৰান্ধনী আই মাতৃসকলৰ মাজত যি ৰন্ধন প্ৰতিযোগিতা আয়োজন কৰিবলৈ আমাৰ নিৰ্দেশনা আছিলে ইয়াৰ জৰিয়তে আমি এটা কথা লক্ষ্য কৰিব পাৰিছোঁ যে ইয়াত অংশগ্ৰহণ কৰাৰ পাছত আমাৰ ৰান্ধনীসকলৰ যিটো উৎসাহ মনৰ যি উৎসাহ তেওঁলোকে ইয়াত আহি পেলাই লগ পায় আৰু যিখিনি বিদ্যালয়সমূহত তেখেতসকলে খাদ্য সম্ভাৰ বনাই থাকে সেই খাদ্য সম্ভাৰসমূহ বনাই এখন বিদ্যালয়ত আনে য'ত আজি আয়োজন হৈ আছে ইয়াতে লৈ আনিছে আপোনালোকে দেখা পাইছে আৰু ঠিক তেনেদৰে ইয়াৰ পৰা আমাৰ উদ্দেশ্য হৈছে যে আমি এই কাৰ্যসূচীটোত যিখিনি ৰন্ধন প্ৰতিযোগিতাত সামগ্ৰী তৈয়াৰ কৰি আনে আমাৰ PM পোষণৰ অধীনত যিখিনি আমাৰ দৈনিক খাদ্যৰ তালিকা থাকে এখন মেনু থাকে সেই মেনু মতে আমাৰ যিখিনি বনাই আনি পেলাই ইয়াত যিখিনি প্ৰদৰ্শন কৰে ইয়াৰ ভিত্তিত তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰথম দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰেৰে পুৰস্কৃত কৰা হয় যাতে তেওঁলোকৰ এক মনোবল বৃদ্ধি হয় আৰু লগতে আমাৰ এটাই লক্ষ্য আৰু উদ্দেশ্য থাকে যে ইয়াত যি ধৰণে আপোনালোকে দেখিবলৈ পাইছে আমাৰ ৰান্ধনী আই মাতৃসকলে যি ধৰণে সুন্দৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰে খাদ্য সম্ভাৰসমূহ ইয়াত প্ৰদৰ্শন কৰিছে সাজপাৰৰ পৰা আদি কৰি সকলো ধৰণৰ এক পৰিষ্কাৰ পৰিচ্ছন্নতা যি আছে ইয়াৰ জৰিয়তে যাতে ইয়াৰ পৰা উভতি গৈ বিদ্যালয়সমূহত আকৌ ছাত্ৰ ছাত্ৰীক এনেদৰে পৰিষ্কাৰ পৰিচ্ছন্নতাৰে আৰু খাদ্য সম্ভাৰসমূহ সুস্বাদুকে তেওঁলোকক বনাই আপ্যায়ন কৰিব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ যাতে পুষ্টি সাধন হয় তাৰেই হ'ল আমাৰ এই ৰন্ধন প্ৰতিযোগিতাৰ মূল লক্ষ্য।